Hi guys, welcome back to my YouTube channel. কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। প্ৰথমে সকলোকে নতুন বছৰৰ শুভেচ্ছা থাকিলে হ্যাপি নিউ ইয়াৰ। আৰু আজি মোৰ প্ৰথমটো ভিডিঅ' নতুন বছৰৰ। বহুত দিন হ'ল ছাগলী ফাৰ্মখন ভালকৈ দেখুৱা নাই। আগতেও ছাগলী ফাৰ্মৰ এটা আপডেট দিব কৈছিলে। গতিকে বলক আজি আমি আমাৰ ছাগলী ফাৰ্মখন চাওঁ আৰু নতুনকৈ কিছু পোৱালিও হৈছে আৰু কিমান আগবাঢ়িছে গোটেইখিনি বস্তু দেখাওঁ। বলক। যেহেতু বৰ্তমান গাহৰি নাই, মই আগতে দেখাইছিলোঁ আমাৰ যেটো গাহৰি শেডটো আছিল হেতুকে আমি ছাগলীৰ কাৰণে থৈছোঁ বৰ্তমান। সো এতিয়া যেহেতু ঠাণ্ডা পৰিছে আমি অলপমান সাইডত বতাহ নলগাকৈ ৰাতি যেটো ঠাণ্ডা বতাহটো আহে পথাৰৰ পৰা সেইটো কাৰণে আৰু তেনেকৈ ইয়াৰ কৰি দিছোঁ ত্ৰিপাল লগাই দিছোঁ ব্লেক কালাৰ ক'লা ৰঙৰ ত্ৰিপাল লগাই দিছোঁ চাৰিওফালে বাকী ভিতৰৰ পৰা দেখাওঁ আৰু পোৱালিও যিহেতু হৈছে নতুনকৈ সো কিছু পোৱালিৰ কাৰণেও যত্ন ল'ব লগা হয় মানে ঠাণ্ডাৰ কাৰণে সো আমাৰ ৰুমবোৰ এনেকৈ বনাই দিছোঁ ইয়াতে কিছু জেনেৰেল মানে যিখিনি ছাগলীখিনি ৰখা যায় এনেকৈ আমি 5টা ৰুম বনাইছোঁ আৰু ইয়াতে দেখা পাব লাইটবোৰ লগাই দিছোঁ সো লাইটবোৰ এতিয়া ইয়াতে ৰাতি হ'লে এই লাইটবোৰ দি দিয়া যায় দিলে এনেকৈ মানে ঠাণ্ডাৰ কাৰণে ভাল হয় সো 5টা ৰুম এনেকৈ আছে আৰু লগতে যিটো অপজিট ছাইডৰ এইবোৰ ৰুম আছে ইয়াতো আমি থওঁ পোৱালি দিয়া যিখিনি ডাঙৰ ছাগলী আছে সেইখিনি থোৱা যায় আৰু যিখিনি পোৱালি আছে সেইখিনি বেলেগকৈ আকৌ সেইফালে ঘৰটোত দেখাম বাৰু মই তেওঁলোকো মানে ঠাণ্ডা নলগা কৰি বনাই দিয়া গৈছে সো চাৰিওফালটো আমি এনেকৈ বন্ধ কৰি দিছোঁ এই চাইডটো বন্ধ কৰা নাই বতাহৰ কাৰণে আৰু লাইটবোৰ দেখাই পাইছে কেনেকৈ তললৈ নমাই দিছোঁ লাইটবোৰ দিয়াৰ কাৰণটো ঠাণ্ডাৰ কাৰণে মানে দিয়া গৈছে যিহেতু ঠাণ্ডা মানে পৰিছে এতিয়া যথেষ্ট তো ইয়াতে ছাগলী যিখিনি আমাৰ মই এনেকৈ বৰ্ড লগাই দিছোঁ ইয়াতে তো অলপমান তেতিয়া থ'বলৈ ভাল হয় ছাগলী মানে যিটো ভেড়াখিনি আছে ভেড়াকেইটা এইফালে থৈছোঁ আৰু বাকীখিনি পোৱালি আৰু মাকৰ এনেকৈ ৰখা হৈছে এইফালে এতিয়া ছাগলীবোৰ বাহিৰত আছে আবেলি সময়ত ভিতৰত সোমাই যাব আৰু খাহীখিনি বেলেগকৈ এনেকৈ থ'ব পাৰিলে ভাল হয় যদিও মানে আবেলি সোমাওঁতে অলপমান অসুবিধা হৈ যায় কেতিয়াবা মানে একেলগে সোমাই যায় গোটেইখিনি বা যিমান পাৰি বেলেগকৈ থ'ব পাৰিলে ভাল তেতিয়া মানে ৰেকৰ্ডটো ৰাখিব ভাল হয় আৰু পোৱালি ছোৱালী দিয়া যিখিনি গাভিন ছাগলী থাকে সেইখিনিত মানে কোনো অসুবিধা নহয় নহ'লে একেলগে থাকিলে যুদ্ধ কৰে কেতিয়াবা চ' এইখিনি শ্বেডৰ আছিলে আৰু এইফালে এক্সট্ৰা ৰাতিপুৱা ইয়াৰ পৰা ছাগলীবোৰ ওলাই এইফালে সোমাইলে দানাবোৰ ইয়াতে দিয়া যায় চ' দানাখিনি দিয়াৰ পিছত আকৌ মানে এৰি দিয়া যায় ছাগলীবোৰ বাহিৰলৈ চ' গোটেই সন্মুখৰ ৰুমবোৰত দানাবোৰ খায় আৰু তাৰপিছত চাফা চিকুণ কৰি দিয়া যায় মানে এতিয়া আমি বৰ্তমান ধোৱা নাই ছাগলী ঘৰটো কাৰণ ধুলে মানে ভিজি থাকে আৰু ঠাণ্ডা পায় ছাগলী ঘৰটো মানে শুকান হ'ব লাগে যিমান পাৰি ভিজি থাকিলে সিহঁতৰ বেমাৰ চেমাৰ হোৱাৰ চান্সবোৰ বাঢ়ি যায় চ' বঢ়িয়াকৈ সাৰি পেলাই চাফা কৰি দিয়া যায় চ' ব'লক আমি বাহিৰলৈকে যাওঁ এতিয়া আৰু ছাগলীবোৰ চাওঁ বাহিৰত ঘূৰা ঘূৰি কৰি আছে এইটো আমাৰ নতুনকৈ অনা বিটেল ব্ৰিডাৰটো মই আগৰ ভিডিঅ'ত দেখাইছিলোঁ ই অলপমান খঙাল হয় কিন্তু ঠাণ্ডাই এনে বেছি বিশেষ একো নকৰে চ' বিটেলটো হ'ল আমাৰ ইউ পি আৰু হাৰিয়ানা পাঞ্জাৱ ছাইডৰ মেইনলি পাঞ্জাৱৰ হয় চ' এইটো এতিয়া অলপমান যুদ্ধ কৰা মুডত আছে কিন্তু কাণবোৰ খুব দীঘল হয় আৰু ইয়াৰ মানে যিটো প্ৰডাকশ্যনটো সেইটো বাকী ছাগলীৰ লগত কৰিলে প্ৰডাকশ্যনটো ভাল হয় আৰু চাইজটো যিহেতু ডাঙৰ ওখ কিমান ওখ চাওক আৰু কাণবোৰ খুব দীঘল চ' এইটো এতিয়া আমাৰ নতুন ব্ৰিডাৰ আৰু বাকী আগৰ যিটো চিৰহী ব্ৰিডাৰটো আছে সেইটো আছে আৰু এটা যিটো সেইটো ৰঙাটো দেখিছে সেইটো চিৰহী ব্ৰিডাৰ এইটো আমাৰ বয়স কম হৈ আছে কিন্তু সিও লাহে লাহে গ্ৰ'থ লৈছে কম্পেৰিজন চাওক চাইজৰ এই বিটেলটো অলপ বয়স হৈছে কিন্তু কিমানখিনি হাইট আছে আৰু চিৰহী ব্ৰিডাৰটো সেইফালে আছে ৰংটো এনেকুৱা ধৰণৰ ৰঙা ধৰণৰ হয় চিৰহীটো আপোনাৰ ৰাজস্থানৰ ব্ৰিড হয় আৰু যিটো বিটেলটো সেইটো আপোনাৰ মেইনলি পাঞ্জাৱৰ ব্ৰিড হয় লগতে হাৰিয়ানা ইউ পি এইবিলাকতো পোৱা যায় বিটেলৰ যিটো মানে প্ৰডাকশ্যনটো বা তাৰ চাইজটো সেইটো কাৰণে মানে বেলেগ ছাগলীৰ লগত ক্ৰছ কৰালে তাৰ মানে পোৱালিবোৰ ভাল হয় সেইকাৰণে বিটেলটো সেইটো কাৰণে উপযোগী বুলি কয় এতিয়া ইয়াৰ বাছ মোৰ লগত যুদ্ধ কৰাৰ ইচ্ছা ওচৰত গ'লেই খেদি আহে চ' যিখিনি আমাৰ নতুনকৈ পোৱালি দিয়া ছাগলী আছে আমি লাষ্ট এসপ্তাহমানৰ যিখিনি পোৱালি দিছে গোটেইখিনি এইটো ঘৰত ৰাখিছোঁ তাতে একেলগে ৰাখা নাই ডাঙৰখিনিৰ লগত আৰু ইয়াতে এইখন আছে ব্ৰুডিং কৰাৰ কাৰণে একচুৱেলি মুৰ্গী পোৱালিৰ কাৰণে ৰাখিছিলোঁ মুৰ্গী পোৱালিখিনিও যিহেতু আছে কিন্তু ছাগলী পোৱালিকেইটা বঢ়িয়াকৈ ইয়াত তলত শুই থাকে ৰাতি ত' এইখনত ফিট কৰি দিয়া আছে লাইট তো ঠাণ্ডা নাপায় আৰু ব্ৰুডিং কৰা হৈ যায় একচুৱেলি মুৰ্গীৰ কাৰণে হয় কিন্তু ছাগলী পোৱালিখিনি বৰ আৰামত থাকে
আৰু এই স্পেচটো যিহেতু অলপ খেৰ চেৰ তলত পাৰা আছে চ' মানে ঠাণ্ডা নালাগে আৰু বাহিৰৰ পৰা এনেকৈ এইটো লগাই দিছোঁ প্লাষ্টিকখন যাতে বতাহটো নাপায় ৰাতি চ' এইফালে বাহিৰত এতিয়া ছাগলীখিনি অলপ বাহিৰত আছে চ' আহিব এতিয়া পাত আহিলে গোটেই ছাগলীখিনি আহি যাব এতিয়া বৰ্তমান আমি পাতবোৰ দিছোঁ ছাগলীখিনিক এতিয়া দুপৰীয়া 12:30 এটা বাজিছে এতিয়া পাতখিনি দিছোঁ আৰু ৰাতিপুৱা আমি অলপমান দানা দিয়া যায় ৰাতিপুৱা চাপৰ আৰু লগতে বিয়াৰ ৱেষ্ট থাকিলে বিয়াৰ ৱেষ্ট আৰু দুপৰীয়া যিটো সময় সেইটো চাপৰ আৰু পানী দিয়া যায় চ' দানা অলপ আৰু অ'পেন যিহেতু থাকে মানে ছাগলীখিনি বাহিৰত ওলাই যায় চ' ফ্ৰী ৰেঞ্জ ফাৰ্মিং বুলি কয় এইটো চ' বন্ধ পদ্ধতিত নাথাকে বিশেষকৈ মানে আমাৰ ৰাতিপুৱা দানা দি এৰি দিয়া যায় আকৌ এতিয়া পানী দিয়া গ'ল আৰু তাৰপিছত লগতে এতিয়া পাত দিয়া হৈছে চ' এনেকৈ ৰখা হৈছে ছাগলীখিনি আৰু ইয়াতে মেইনলি আপোনালোকে দেখা পাব লোকেল ছাগলীকে আমি ৰাখিছোঁ লগতে চেৰহী আছে 5জনী আৰু এটা ব্ৰিডাৰ আৰু এটা আমি ভাল বিটেল ব্ৰিডাৰ ৰাখিছোঁ চ' বেছিখিনি আমাৰ লোকেল ছাগলী আৰু তাৰ মাজত এজনী ছাগলী চাব অলপমান তাই অলপ ক্ৰছ আছে মানে F1 আছে ত' তাইক এবাৰ আমি বিটেল ছাগলীৰ মানে এয়াই কৰিছোঁ বিটেল ছাগলীৰে বেজি গতিকে চাওঁ কেনেকুৱা পোৱালি হয় সেইটো আগন্তুক ভিডিঅ'ত দেখাম আৰু যিখিনি আমাৰ অসমীয়া ছাগলী আছে এইখিনি বিশেষ একো যত্ন নালাগে তেনেকুৱা ছাগলী ফাৰ্মখন ছাকচেছফুল হ'বলৈ খাদ্যটো গুৰুত্ব দিব লাগিব দানাটো কি দিছে বা কি খুৱাইছে দানাৰ লগতে যিটো গ্ৰীণ ফডাৰ মানে আমাৰ ঘাঁহ বা পাতখিনি এইখিনি মেইন যদি ফ্ৰী ৰেঞ্জত থাকে তেতিয়াহ'লেতো ছাগলীখিনি বাহিৰত যায় নিজে খায় যেনেকৈ আমাৰ এতিয়া খাই আছে আৰু যদি বন্ধত থাকে দানাটো অলপ গুৰুত্ব দিয়াটো দৰকাৰী চ' আমি মেইনলি এতিয়া বৰ্তমান চাপৰ আৰু বিয়াৰ ৱেষ্টকে দিছোঁ আৰু লগতে পাত আৰু এনেকৈ ঘূৰি আছে আৰু স্বাস্থ্যবোৰ চাব পাৰে ছাগলীবোৰ খুব মানে ঠিকে আছে যত্নটো মানে ইয়াতো স্বাস্থ্যটো যত্নটো কৰা দৰকাৰ সেইখিনি খোৱাটো তেতিয়াহ'লে মানে মাংসৰ ফালৰ পৰা ছাগলীবোৰ ভাল হ'ব আৰু ইয়াতে খাহীও আছে মাজে মাজে কিছুমান খাহীবোৰ এতিয়া বিহু সময় এতিয়া ওলাই দিম চ' এইটো আমাৰ প্ৰথম বিক্ৰী হ'ব ছাগলী ফাৰ্মত আৰু চাওঁ তেতিয়া কেনেকুৱা হয় আমাৰ ষ্টাৰ্ট কৰা এতিয়া 1.5 বছৰমান হ'ল ফাৰ্মখন আৰু বহুত কম সময়ৰ ভিতৰতে ছাগলীৰ নাম্বাৰটো বাঢ়ি যায় কাৰণ যিহেতু এবাৰতে 2-3টাকৈ পোৱালি দি দিয়ে বা এটা হ'লেতো দিবই চ' সেইখিনিয়ে কথা আৰু এতিয়া আমি মই অলৰেডি ব্ৰিডাৰটো দেখালোঁ আৰু ভেড়া 2জনী আছে আমাৰ ভেড়া 2জনীত এতিয়া 2টা পোৱালি হৈছে আৰু ভেড়াত এতিয়া 4টাই ভেড়া আছে বৰ্তমান পোৱালি নতুনকৈ দিয়াৰ পিছত আৰু যিখিনি আমাৰ সিহঁতৰ ভেকচিন আৰু এয়া থাকিলে ডিৱৰ্মিংটো পোৱা দৰকাৰী পেলু দৰৱটো আৰু যিটো ভেকচিনখিনি সেইখিনি সাধাৰণ যিখিনি মানে লাগতিয়ালটো ডিৱৰ্মিংটো হয় যদি পেলু থাকে তেতিয়াহ'লে কোনো বস্তুৰে মানে লাইভষ্টকত ভাল স্বাস্থ্য নহয়গৈ গতিকে পেলুৰ দৰৱটো সময়ে সময়ে দিব লাগে মই এটা ভালকৈ মানে পেলুৰ কাৰণে এটা পেলুৰ ঔষধ আৰু ভেকচিন কেনেকৈ দিছোঁ কি দিছোঁ সেইখিনি মই এটা বেলেগকৈ দেখাম আজিৰ ভিডিঅ'টোত অভাৰঅল মই ভিডিঅ'টো মানে দেখালোঁ আৰু আপোনালোকে আমাক খাহী আছে বা ছাগলী পোৱালি বা তেনেকৈ কণ্টেক্ট কৰিব পাৰে মই যোগাযোগটো তলত এৰি দিম নাম্বাৰবোৰ আপোনালোকে ক'ব পাৰে আমাৰ এতিয়া বৰ্তমান 70 ওচৰা-ওচৰি ছাগলী হৈ গৈছে আৰু চাওঁ কি হয় এতিয়া কিমান আগবাঢ়ে এইবোৰ নতুনকৈ হোৱা পোৱালি সৰু সৰু আপোনালোকে যোগাযোগ কৰিব পাৰে যদি ছাগলী লাগে বা পোৱালি আমি কৰি আছোঁ লাহে লাহে এতিয়া ত' এখন পোৱালি মানে বিক্ৰী কৰিম আমি আৰু মাংসৰ কাৰণেতো ছাগলীখিনি ৰেডি কৰি আছোঁ যিহেতু এই ছাগলীবোৰ চাব এটা বস্তু মন কৰিব সিহঁতৰ যিটো মানে বডিটো মানে চাইনটো কোটটো এইটো আপোনাৰ পেলু যদি হৈ থাকে তেতিয়া মানে চিলচিলীয়া নহয় তেতিয়া মানে লোমবোৰ বেয়া হৈ থাকে ত' এতিয়া অভাৰঅল দেখিব গোটেইবোৰ ছাগলীৰে মানে লোমখিনি খুব ধুনীয়া এয়া হৈ আছে মানে চিলচিলীয়া হৈ আছে ত' পেলু যদি থাকে তেতিয়া লোমবোৰ মানে দেখিব বেয়া হয় ত' এইবোৰ চাওক ছাগলীবোৰ লোমবোৰ ভাল দেখে মানে খুব ধুনীয়া হৈ আছে স্বাস্থ্যটো আৰু লগতে চিলচিলীয়া ধৰণৰ এটা পলিচ ধৰণৰ ছাগলীৰ গাটো এইবোৰ আমাৰ খাহী এইটো এটা খাহী হৈ আছে এতিয়া আৰু এইটো এটা এইফালে আছে
চ' আজিৰ কাৰণে ভিডিঅ'টো এইখিনিয়ে আছিলে আজি ছাগলীৰ ভিডিঅ'টোত মই এটা আপডেট দিলোঁ বহুত দিন ভিডিঅ' কৰা নাছিলোঁ ছাগলীৰ চ' আপোনালোকে দেখিব পাৰে মই মোৰ ফাৰ্ষ্ট যিটো ছাগলীৰ ভিডিঅ' দিছিলোঁ এইটো আই বাটনত এৰি দিম আৰু আজি সেই ভিডিঅ'টোৰ পৰা আজিলৈকে আমি কিমানখিনি প্ৰগ্ৰেছ কৰিব পাৰিছোঁ সেইখিনিয়ে দেখালোঁ আৰু এতিয়া এইখিনি আমাৰ ছাগলী আছিলে মই অলমষ্ট গোটেইখিনি দেখালোঁ বস্তু ভালদৰে আকৌ এটা ভিডিঅ'ত আপোনালোকে মোক কমেণ্ট কৰি জনাব কিবা জানিব বিচাৰিলে আৰু ছাজেশ্যন কিছুমান দিব কেনেকৈ আৰু ভাল ভিডিঅ' কৰিব পাৰি এতিয়া মই ৰেগুলাৰলি খুব ভিডিঅ' দিব ট্ৰাই কৰিম আৰু ছাগলীৰ কাৰণে আজি এইখিনিয়ে আছিলে মই গোটেইখিনি দেখালোঁ যদি ভাল পাইছে ভিডিঅ' তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব আৰু আগলৈ শ্বেয়াৰ কৰিব আৰু কিবা যদি জানিবলগীয়া থাকে কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব আৰু তলত মই নাম্বাৰবোৰ এৰি দিম আপোনালোকে যোগাযোগ কৰিব পাৰে পোৱালিৰ কাৰণে আৰু লগতে খাহীও কিছুমান ৰেডি কৰি আছোঁ চ' এইখিনিয়ে আছিলে আৰু আমাৰ যিটো ফাৰ্মৰ লোকেশ্যন সেইটো মানুহে সুধি থাকে কোনখিনিতে আছে চ' আমাৰ ফাৰ্মখন দৰং ডিষ্ট্ৰিক্টত আছে আৰু এইখিনি আমাৰ নামখলা গাঁও পৰে মঙলদৈৰ পৰা আপোনাৰ 25 কিলোমিটাৰ ভিতৰত আমাৰ ফাৰ্মখন পৰে গতিকে এইখিনিয়ে আছিলে ধন্যবাদ